দেউতাক ষ্টেচনত থৈ আহিলোঁ, বঙাইগাঁও যাব দেউতা। তো একদম ভাৰী ভৰকম বেগ লৈ থৈ আহিলোঁ আৰু। গৰম দিছে বহুত বেছি, যিমান দিন বৰষুণ দিলে প্ৰায় 15 দিনতছে বেছি, যিমান মানুহে কষ্ট পালে বৰষুণত তাত ডবল এতিয়া ৰ'দ দিব আৰু গৰম দিব। আজিয়ে যিটো অৱস্থা হৈছে এদিনতে, ৰ'দটো দিছিলে অকণমান এই আৰু মেঘ দিলে। এতিয়া ৰাতিপুৱা একদম ৰাতিপুৱাই আহিছোঁ, 9টামানতে আহিছোঁ। আজিৰ পৰা আমতি চোৱা আৰম্ভ, যি যোৱাই ঘৰ পহৰা। মৰম কলেজ গৈছে, এক্সাম আছে, তো এতিয়া মই অকলে আৰু। তো আগৰ ফিলটো আনিব ট্ৰাই কৰি আছোঁ, বিয়াৰ আগত কেনেকৈ ঘৰ চম্ভালিছিলোঁ, কেনেকৈ অকলে আছিলোঁ, কিন্তু অহা নাই ফিলটো, নাহে সেইটো, আৰু যিমান যি ট্ৰাই কৰিলেও নাহে। তো ঢেৰ কাম আছে, চাফ চাফাইৰ কামো মিলিছে, কাৰণ ইমান দিন জাননী ঘৰত নাই, যিটো অৱস্থা হৈছে ঘৰৰ। তো এইকেইদিনতো ইমান বেছি কাম নাই, পূজা পাতলটো নাই, তো ভালকৈ চাফ চাফাই কৰি নিজৰ মন মৰ্জি কৰি পেলাই থাকিব পাৰিম। চাফ চাফাই কৰি আছোঁ বৰ্তমান, সময় আছে মোৰ লগত প্ৰায় 3-4 ঘণ্টামান আৰামছে কৰিব পাৰিম, কাৰণ মৰম একদম গধূলি হ'ব, 4টামান বাজিব তাৰ আহোঁতে আহোঁতে। তো আজি বিয়াৰ পাছত প্ৰথমবাৰ ইমান ভালকৈ চাফ চাফাই কৰি আছোঁ নিজৰ মন মৰ্জি। ভাবৰে ভাব ইমান বেছি গৰম, চাফ চাফাই কৰি ফ্ৰেছ হৈ ভাত পানী বনালোঁ, ভাত দালি ভাজি হ'ব আৰু বেছি নোৱাৰি, মাছ ভজা আছে হৈ যাব, এইখিনিৰে চলি যাব। ইমান বেছি গৰমত বেছি কাম কৰিলে মানে কি হয়, মোৰ এলাৰ্জি আছে, ধূলি লাগিলে বহুত বেছি খজুৱায়, তো মোৰ এতিয়াই বেয়াই লাগি আছে, মানে মুখখন কিবা চিপচিপা নিচিনা হৈ আছে। তো অলপ পিছত গা ধুই ভাত খাম, মৰমৰো আহিব টাইম হৈছে, তো মোৰ নহয় ফেচিয়েল কৰিব মন গৈ আছে। তেনেকৈ কোনোদিনে চেলুনত গৈ পেলাই আজিলৈকে কৰা নাই ফেচিয়েল, আৰু যে চেলুন যাম, আমাৰ ঘৰ যিহেতু গাঁৱত হয়, চেলুন ভাল চেলুনত তেনেকৈ যাবলৈ হ'লে টাউনৰ ফালে টাইমো লাগে, তাৰপিছত আধা দিন গুচি যায়, ইফালে পইচা 1000 মিনিমামটো 1000 লাগিবই, কাৰণ ভাল ফেচিয়েল কৰাব হ'লে। তাৰপিছত হলদি বেচনটো মই লগায়ে থাকোঁ, হ'লেও যিটো গ্ল' ফেচিয়েল কৰালে আহে সেইটো গ্ল' মোকো লাগে। তো এটা চলিউশ্যন মোক দিলে নিউ ডে, এইটো হৈছে নিউ ডট 30 মিনিট DIY মেকঅভাৰ ফেচিয়েল কিট, যোনটো বহুত বেছি ভাল হয়, 30 মিনিটত আপোনাৰ গোটেই মুখখন ইনষ্টেণ্ট গ্ল' আনে। নিউ ডট 8 মেকআপ ফেচিয়েল কিটটোৰ ভিতৰত আছে এনেকুৱা 6টা কিট, ষ্টেপ বাই ষ্টেপ, ফাৰ্ষ্ট ক্লিনজিং মিল্ক, দেন এক্সফলিয়েটিং ফেচ স্ক্ৰাব, মাছাজ ক্ৰীম, ফেচ মাস্ক, ফেচ চেৰাম, চানস্ক্ৰীন, এই গোটেইকেইটা ষ্টেপ বাই ষ্টেপ কেনেকৈ ইউজ কৰিব লাগে মই আপোনালোকক দেখাই আছোঁ। ষ্টেপ 1 ক্লিনজিং মিল্ক, মুখে মুখত লগাই 2-5 মিনিটলৈকে থৈ দিব, পুৰা মুখখনত মাছাজ কৰিব, খালি আই এৰিয়াত নলগাব, ভিজা টাৱেলেৰে মচি দিব। ষ্টেপ 2 এক্সফলিয়েটিং ফেচ স্ক্ৰাব, এইটো হাতত লৈ এনেদৰে লগাই এইটো 2-5 মিনিট মিনিমাম এনেদৰে লগাই পুৰা মাছাজ কৰি থৈ দিব। সূৰ্য নাইৰে বেছি এতিয়া মুখখন এনেকৈ ভিজা টাৱেলেৰে মচি দিম, মানে বাৰ বাৰ পানী দি ধুৱাতছে বেটাৰ, কিমানবাৰ উঠিম, 6 বাৰ উঠিব পাৰি নেকি। তো ভিজা টাৱেল এখন লৈ এনেদৰে মচি দিলে হৈ যায়। ষ্টেপ 3 মাছাজ ক্ৰীম, এইটো 5-10 মিনিটমান লগাই ৰাখিব লাগে, এইটো ৰেচনটো আৰু বেছি ধুনীয়া। ষ্টেপ 4 এইটো 10 মিনিট ৰাখিব লাগে, এইটো হৈছে ফেচ মাস্ক। ষ্টেপ 5 ফেচ চেৰাম, 2-3 টোপাল হাতত লৈ গোটেই মুখখনত লগাই থৈ দিব। ষ্টেপ 6 চানস্ক্ৰীন, এইটো যে জৰুৰী। তো হৈ গ'ল মোৰ 6 ষ্টেপ নিউডৰ মেকআপ ফেচিয়েল কিট 30 মিনিটৰ, ৱাও ইনষ্টেণ্ট গ্ল' চাওক না। তো থেংক ইউ নিউড চেলুন লাইক ফেচিয়েল এট হোম দিয়াৰ বাবে। নিউডৰ এই মেকআপ ফেচিয়েল কিটটো হয় কেমিকেল ফ্ৰী, MSG ফ্ৰী, সালফেট ফ্ৰী, পেৰাবেন ফ্ৰী, ইয়াত কোনো ধৰণৰ হাৰ্চ কেমিকেল নাই। মইতো এতিয়া ইনষ্টেণ্ট গ্ল' পালোঁ। এতিয়া আপোনালোকে যদি পাব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, সেই লিংকৰ থ্ৰুদিকে আৰামছে পাৰ্চেছ কৰিব পাৰে, কিনিব পাৰে। নিউডৰ ৱেবছাইট www.nude.co.in-ত গৈও আপোনালোকে আৰামছে কিনিব পাৰে। সময় প্ৰায় 4:30 হ'ল, এতিয়াহে গা পা ধুলোঁ, মৰমো আহিলে কলেজৰ পৰা, আজি বহুতে বেছি দেৰি হ'ল, চাফাই কৰোঁতে কৰোঁতে একদম 12 বাজিছে, খুব বেছি দুৰ্বল লাগিছে গাটো, মানে এদিনতে চব কৰাৰ মন কিন্তু নোৱাৰিলোঁ, ইমান বেছি 3টা ৰুমহে কমপ্লিট হ'ল চাফাই, মানে চাফাই নকৰিলে কিবা টিষ্টি থাকিব নোৱাৰোঁ, কিবা খিচবি যাই থাকে, চেটলেং পেটলেং লাগি থাকে, সেইকাৰণে এতিয়া মৰমে গালিও পাৰিছে, মানে দেৰি হ'ল যে বহুত বেছি, সেইকাৰণে এতিয়া ভাতটো খাই দিওঁ তাত। ভজা মাছ, ভাতকেৰেলা ভজা আৰু দালি, বেয়াকৈ মাৰি দিলোঁ, ভাল লাগিছে খাই,
আমানিছিল মরমে মালদয়াম আর লেংরাম খালো বেশি মিঠা নাছিলে হলেও চলি যায় আর দু তিন দিন পিছত মিঠা হবো আর দুইটামান আছে এইটা দু তিন দিন পিছত খাম তো দেউতাই কই থৈছে যে গরুকিটা সোনকালে আনবলে জমনি মানে হল না ভালে কে মা মই এটা চিনি পোৱা নাই আমার কোনজনী হয় নহয় গরু পাঁচটা বলে কইছে মানে দুজনী মাক গাই দুটা পোয়ালি আর এটা দমরা হয় খাটাং এই দুটা খাটাং কি করবি কি করবি নিম নাকি খাই আছিস ন ইয়াতে আমি হাওয়া খাই থাকো তেতিয়াহলে ইমান মজা বতাহ লাগিছে না চা শ্বশুর বাড়িখন কিমান ধুনীয়া যিমান বার আহো সিমান বার আকৌ বিশ্বাসে নকৰে এতিয়া চা ইমান গ্ৰীনেৰি আছে অঁ সেইটো হয় ধুনীয়া মোৰ শ্বশুৰ বাড়ীৰ জেগাখনো বহুত বেছি ধুনীয়া হয় আপোনালোকক ভালকৈ দেখুৱাই হোৱা নাই দেখুৱাম কেতিয়াবা এতিয়াও বোৱাৰীৰ সেই ফিল্ডটো যোৱা মানে নকইনাৰ ফিল্ডটো যোৱা নাই যে সেইকাৰণে মানে অলপমান লাজ লাজ ভাৱটো যোৱা নাই ন আজি আমাৰ পাঁচ মাহ কমপ্লিট হ'ল নহয় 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 মানে ফিল্ডটোতো গৈছে কিন্তু মানুহে থৰি নাজানে ফিল্ডটো গৈছে নে নাই আমাৰ সেই আৰু অকণমান হেৰি লাগে আৰু পুৰণি হ'লে দমটো বাঢ়ি যায় ন দাদাগিৰিটো সেইটো কাৰণে ৰৈ আছো মই কেনে মজা লাগিছে ন মাছ অ ইয়াতে আছিলতো ইয়াতে মাছ মাৰেতো আমি হেৰি কৰোঁ নেকি কালি ৰাতিপুৱা মাৰোঁ নেকি হেঙাখনেৰে নাপালে নাই কিমান দিন বহিলো ভণ্টিৰ লগত তুমি কিয় এনেকে চাইছা মোক ফার্স্ট টাইম মই বহিছো ইয়াত পথাৰত কেনেকুৱা লাগিছে পথাৰত বহি ৰোমেন্স আৰু আজি আমাৰ বিয়াৰ পাঁচ মাহ কমপ্লিট হ'ল মানে বাইশ তাৰিখে সুখী নে তুমি একদম নহয় কেনেকুৱা ফলটো চাওক কাজিয়া বিশালখিনি দেখুৱা নাযায় না দেখুৱা নাযায় সেইটো চবৰে থাকে আৰু সেইখিনি থাকিলে মৰম থাকে দেহ আগলৈ আৰু যিমান বছৰ থাকো একেলগে ভালকে ৰাখিবি আৰু মোক ন এইটোতো হয় এইটো খাটাং এইটো দমৰা হয় খাটাং খাটাং আৰে পানী চানা বৰষুণৰ পানী নে ধৰতি চাই আৰে পানী এইটো পানী ইয়াতে মানে সেই আৰু বগা মাটি পায় ঘৰ মুচিবৰ কাৰণে কোনোবাই লৈ গৈছে আরে হল এতিয়া খেৰত দিব দিছিলে দেউতাই অকণমান দেৰিয়ে হ'ল আনা মানে ঘাঁহ খাই আছিলে সেইকাৰণে আনিব বেয়া লাগিল কি খবৰ মোক চিনি পাইছা মোক চিনি পাইছা মোৰ ফালে চাইছা যে চিনি পাইছেনে নাই মোক এই বেয়া লেবেল আজি মালিক নাই মালিক আজি বেটা তাত গৈছে নাতিনীয়েক চাব গৈছে ঘাঁহ খাই খাই গোটেই পেটটো নভৰিল হা তো বিশেষ কাম নাই এতিয়া মানে আমতি চোৱা লাগিছে ন চাকি দিব নালাগে আৰামেই আৰাম আৰু তো টাইম এতিয়া ছটা এঘাৰ তো আপোনালোকে বহুতেই গোঁসানীক চাব বিচাৰিছিল বহুত দিন হ'ল আপোনালোকক দেখুৱাও হোৱা নাই তো এই বৰষুণৰ আগতে মা দাদা বৌ আৰু গোঁসানী আৰু আমি আমাৰ ঘৰত গৈছিল তো তাৰে ভিডিঅ' ক্লিপ অকণমান আছিল মই ভাবিছিলোঁ সেইখিনি ডিলিট হৈ গৈছিল কিন্তু নাই যোৱা সেইখিনি মই ৰেষ্টৰ কৰিব পাৰিছোঁ তো আপোনালোকক সেইখিনি দেখাই দিওঁ আজি আমাৰ সেনা জিলমিল পিপিৰ ঘৰত আহিছে ন মাত্ৰ আহিলে হা আগফাল পাইছে গাড়ীৰ পৰা নামিছে মই কলা ল'বৰ কাৰণে হাত মেলিছোঁ টিকাৰ তলত হাত থৈছোঁ পূৰা মুক্তি দিছে এনেকুৱা তুমি ৱেলকাম দিছা মোক উল্টাই কেনেকে চাইছে ইমান মৰমৰ এইখিনি আমাৰ যাব ন এইখিনি প্ৰথমবাৰৰ কাৰণে আজি পিপি আৰু পিহাৰ ঘৰত আহিছে মাহঁত চব আহিছে মা আমৈ বৌ দাদা ভিনদেউ চব আহিছে আৰু কাপোৰ তাইক কাপোৰ চেঞ্জ কৰি দিলোঁ কিন্তু মোৰ মন নাই কাম কৰিব কাম নকৰিলেতো নহ'ব ন চাহ দিব লাগিব চবকে আলহী ন কেনেকৈ চাইছে দৃষ্টা কাম কৰো এতিয়া আমাৰ ধুনু সোণা মিল সোণা পিহাৰ লগত
Man problem nahi tar logot kebol okon man kande kandile gom papa tar bhuk lagise kintu tai mane hole hole e bhuk bahut beshi jiman khai himan susu kore hagu diye o sina e sasin ami vlogging kori asu aru dangor hole ami ekeloge vlogging korim na tai